নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ এটি নতুন ভিডিঅ'লৈ আপোনাৰ সকলোকে পুনৰবাৰ স্বাগতম। আজি মই এটি পৰ্ক ৰেচিপিলৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ আৰু এই পৰ্ক ৰেচিপিটিত মই ব্যৱহাৰ কৰিছোঁ বাঁহৰ গাজ, পাহাৰীয়া বাঁহৰ গাজ আৰু ঢেকীয়া। আমাৰ গাঁৱলীয়া অঞ্চলত ঢেকীয়া অতি সহজতে পোৱা যায় আৰু এয়া প্ৰথমতে মই মাংসখিনি বইল কৰি ল'ম ইয়াৰ কাৰণে। আৰু ইয়াত দেখুৱাইছোঁ আপোনালোকৰ পাহাৰীয়া গাজ আৰু ইয়াত ঢেকীয়া। বইল কৰাৰ পিছতে এনেকৈ বনাব লাগে বনাইছোঁ। আৰু যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পায় লাইক কমেণ্ট এটা কৰিব। Thank you.